নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যিসকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এছএছবি স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে জব লোকেশ্যনসমূহ হৈছে গুৱাহাটী খানাপাৰা মালিগাঁও নগাঁও যোৰহাট ডিব্ৰুগড় শ্বিলং আৰু ডিমাপুৰ তো এই লোকেশ্যনসমূহত এছএছবি স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা পোষ্টসমূহ মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সেলছ কনসালটেন্টৰ বিভাগত ইয়াৰ কাৰণে ফেচাৰ আৰু এক্সপেৰিয়েন্স দুইসকলে আবেদন কৰিব পাৰিব তাৰ পিছতে আছে সেলছ মেনেজাৰ সাৰ্ভিস হেড Master Technician, Customer Relationship Executive, Customer Relationship Manager, Telecaller, Assistant General Manager আৰু Office Assistant ইয়াৰ লগতে ড্ৰাইভাৰৰ পোষ্টটো মুকলি কৰা হৈছে তো যিসকল আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে পোষ্টসমূহৰ কাৰণে আবেদন কৰিব সাবজেক্ট লাইনতে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব আপোনালোকে যিকোনো এদিনত গৈ ইয়াতে যোনটো এড্ৰেছ মেনশন কৰিছে আপোনাৰ স্কোডা খানাপাৰা গুৱাহাটী 781029 এই এড্ৰেছত গৈ ইন্টাৰভিউ দি আহিব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে সেই পোষ্টটো কৰি থাকিব পাৰিব লাষ্ট ডেট দিয়া হৈছে 22 জুলাইলৈকে ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে V2 ৰিটেল V2 শ্বপিং মলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে সোণাৰী অসমত এই পোষ্টটো মুকলি কৰা হৈছে সোণাৰীত ইয়াতে পোষ্ট মুকলি কৰা হৈছে ষ্ট'ৰ মেনেজাৰৰ বিভাগত প্ৰথম পোষ্টটো মুকলি কৰিছে আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে এছিষ্টেন্ট ষ্ট'ৰ মেনেজাৰৰ বিভাগত ইয়াৰ কাৰণে আপোনালোকক এট্ৰেক্টিভ চেলাৰী পাৰফৰমেন্স বোনাছ ইনসেন্টিভ আৰু গ্ৰোথ অপৰচুনিটি অফাৰ কৰা হ'ব তো এই জব কেটা কৰাৰ বাবদ আপোনালোকে যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে পাৰফৰমেন্স বোনাছ পাই যাব ইয়াৰ লগতে ইনসেন্টিভটো দিয়া হ'ব আৰু গ্ৰোথ অপৰচুনিটিও পাই যাব পোষ্ট কেটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে অনলাইন যোগে আবেদন কৰিব লাগিব কেনেকৈ আবেদন কৰিব মই ভিডিঅ'ৰ শেষলৈ আপোনালোকক দেখাই দিম গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লাষ্ট ডেট দিয়া হৈছে 24 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব আৰু ইয়াৰ যোনটো এপ্লাই লিংক এই এপ্লাই লিংকটো ভিডিঅ'ৰ ডেসক্ৰিপচনত দিয়া থাকিব তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হোটেল হৰ্ণবিল গুৱাহাটীত থকা হোটেল হৰ্ণবিলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্টটো মুকলি কৰিছে একাউন্টেন্টৰ বিভাগত তো যিসকল আগ্ৰহী হয় ইয়াতে যোনটো মেইল দিয়া হৈছে ইয়াতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 22 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সাৰথি হস্পিটেল নলবাৰী ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে কেথ লেব নাৰ্ছৰ বিভাগত দুটা পোষ্ট তাৰ পিছতে আছে কাৰ্ডিক কেয়াৰ ইউনিট CCU নাৰ্ছৰ বিভাগত 4টা পোষ্ট নাৰ্ছিং ইনচাৰ্জৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ পিছতে আছে CSSD টেকনিচিয়ানৰ বিভাগত এটা পোষ্ট এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ মেনশন কৰি দিয়া হৈছে কেথ লেব নাৰ্ছ CCU নাৰ্ছ আৰু নাৰ্ছিং ইনচাৰ্জ এই পোষ্ট কেটাৰ কাৰণে GNM BSc নাৰ্ছিং বিচৰা হৈছে লগতে ৰেলেভেন্ট এক্সপেৰিয়েন্স থাকিব লাগিব মেন্ডেটৰি সেকেন্ড যোনটো CSSD টেকনিচিয়ান এই পোষ্টৰ কাৰণে ডিপ্লোমা ইন CSSD টেকনলজিৰ ওপৰত যিসকলে ডিপ্লোমা কৰিলে সেইসকলে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে
আৰু ৱেবছাইট দিয়া হৈছে আপোনালোকে এই ৱেবছাইটত ভিজিট কৰিও এই জব কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 22 জুলাইলৈকে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সোমালা মহিলা সংঘ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে এমএনই কাম একাউন্টেন্টৰ বিভাগত আৰ্জেন্ট টাৰ্গেটেড ইনোভেশন প্ৰজেক্ট supported by Assam State AIDS Control Society ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিকম পাছ বিচৰা হৈছে আৰু এই জবটো কৰাৰ বাবদ স্যালাৰি পাব 16000 টকাকৈ প্ৰতি মাহে দৰমহা পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে ইয়াতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 23 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জাৰিকো ডিস্ট্ৰিবিউটৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে অন ফিল্ড সেলস এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে সেলস এক্সিকিউটিভ আৰু এফএমসিজি সেক্টৰৰ ওপৰত তো যিসকলৰ ইয়াৰ ওপৰত এক্সপেৰিয়েন্স আছে সেইসকলে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব জব লোকেশন গুৱাহাটী ইয়াৰ কাৰণে এই জবটো কৰাৰ বাবদ আপোনালোকৰ গ্ৰেড স্যালাৰি প্লাস ইনসেন্টিভ দিয়া হ'ব তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে ইনসেন্টিভ পাই যাব ৰিক্ৰুটমেন্টৰ কাৰণে মিনিমাম 1 বছৰ সেলছৰ ওপৰত এক্সপেৰিয়েন্স বিচাৰিছে গুড কমিউনিকেশন এণ্ড ফ্লো আপ স্কিল বিচৰা হৈছে লোকেল নলেজ এণ্ড ল্যাঙ্গুৱেজ অফ দা ৰিজন তো যিখিনি লোকেল ল্যাঙ্গুৱেজ সেই ল্যাঙ্গুৱেজৰ ওপৰত আপোনালোকৰ ভাল নলেজ থাকিব লাগিব ইয়াৰ লগতে কমফৰ্টেবল উইথ ফিল্ড ৱৰ্ক ডেইলি ট্ৰেভেল এণ্ড ৰিপৰ্টিং তো আপোনালোকে কমফৰ্টেবল হ'ব লাগিব ফিল্ড ৱৰ্কত কাম কৰা বা ডেইলি ট্ৰেভেল ৰিপৰ্টিং এইসমূহত কমফৰ্টেবল হ'ব লাগিব must be able to build an experience FMCG sales across Guwahati FMCG sales ওপৰত আপোনালোকৰ experience বিচৰা হৈছে able to meet weekly and monthly targets তো আপোনালোকৰ weekly আৰু monthly target সমূহ আপোনালোকে কমপ্লিট কৰিব লাগিব এখিনি আপোনালোকৰ ৰিক্ৰুটমেন্টৰ কাৰণে এলিজিবিলিটি বিচৰা হৈছে তো পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত এপ্লিকেশন ফৰ সেলস এক্সিকিউটিভ বুলি এই গুটে লাইনটো মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 23 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টপছেম সিমেন্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেলস ট্ৰেইনাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে এই জবটো আপোনালোকে ফুল টাইম কৰিব লাগিব আৰু যিসকল ফ্ৰেছাৰ ক্যান্ডিডেট মোটিভেটেড ফ্ৰেছাৰ ক্যান্ডিডেট তেওঁলোকেও আবেদন কৰিব পাৰিব জব লোকেশনটো হৈছে কামৰূপ অসম শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে এনি গ্ৰেজুৱেট বিচৰা হৈছে ইয়াৰ কাৰণে নিজৰ দুচকীয়া বাহন আৰু ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব ভেলিড ড্ৰাইভিং লাইসেন্স আৰু নিজৰ দুচকীয়া বাহন বাইক থাকিব লাগিব আপোনালোকৰ ৰিক্ৰুটমেন্টৰ কাৰণে গুড কমিউনিকেশন এণ্ড ইন্টাৰপাৰ্সনেল স্কিল লগতে উইলিংনেছ টু ট্ৰেভেল উইদিন দা এছাইন এৰিয়া তো এইখিনি আপোনালোকৰ স্কিল বিচৰা হৈছে কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে যিসকল এই পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় তেওঁলোকে কি ৰেসপন্সিবিলিটিজ সমূহ এবাৰ ভালদৰে পঢ়ি ল'ব যদি এলিজিবল হয় আপোনালোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 22 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওম বিমলা ইন্ডাষ্ট্ৰি ফালৰ পৰা পোষ্ট মুকলি কৰিছে জবটো মুকলি কৰা হৈছে একাউন্টেন্টৰ বিভাগত ইয়াৰ কাৰণে টেলি ওপৰত এক্সপেৰিয়েন্স থকা হ'ব লাগিব জব লোকেশন জু ৰোড গুৱাহাটী পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সুপাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 8110031395 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 22 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ব্লু মুন হোটেল এণ্ড ৰিজৰ্টৰ ফালৰ পৰা ইয়াতে ৰান্ধনীৰ বিভাগত পোষ্ট মুকলি কৰিছে
এই ৰিকুৱাৰমেণ্টটো ৰিজৰ্ট এট পবিতৰা লোকেশ্যনত পোষ্টটো মুকলি কৰা হৈছে জবটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা চিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টেক্ট নম্বৰ মেনশ্যন কৰা হৈছে 8638213995 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 23 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 10 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেডিচিন ডিস্ট্ৰিবিউটৰ অফিচাৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে বেক অফিচ এক্সিকিউটিভ বিভাগত জবটো মুকলি কৰা হৈছে পানবজাৰ গুৱাহাটীত ইয়াৰ কাৰণে বেসিক কম্পিউটাৰ নলেজ জানিব লাগিব যদি জবটোৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে যিসকলে তো তেওঁলোকে বেসিক যিখিনি কম্পিউটাৰ নলেজ সেই নলেজখিনি থাকিব লাগিব জবটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় সু প্ৰাৰ্থীসকলে ইয়াতে যোনটো হোৱাটছআপ নম্বৰ দিয়া হৈছে 8638981292 এই নম্বৰটোত হোৱাটছআপৰ যোগেৰে ৰেজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 22 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 11 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে স্পেশালিটি ডেন্টেল ক্লিনিক 6 মাইল গুৱাহাটী পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা স্পেশালিটি ডেন্টেল ক্লিনিকৰ ফালৰ পৰা 6 মাইলত এই জবটো মুকলি কৰা হৈছে ইয়াতে পোষ্ট মুকলি কৰিছে ৰিসেপটনিষ্ট আৰু এসিস্টেন্টৰ বিভাগত শিক্ষাগত অৰ্হতা এই পোষ্টকেইটাৰ কাৰণে 12 পাছ সকলে আবেদন কৰিব পাৰিব নাৰ্সিং বেকগ্ৰাউণ্ডৰ কেণ্ডিডেট সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 8 ৰ পৰা 10000 টকা প্ৰতি মাহে দৰমহা পাই যাব তো যিসকল আগ্ৰহী হয় ডেন্টেল ক্লিনিকত জব কৰিবৰ কাৰণে তো তেওঁলোকে ইয়াতে যোনটো কন্টেক্ট নম্বৰ দিয়া হৈছে 9706347139 এই নম্বৰটো যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে আপোনালোকৰ যদি কিবা ডাউট আছে বা কিবা সুধিব লগা আছে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ক্লিয়াৰ কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 22 জুলাইলৈকে পোষ্টকেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব এতিয়া আপোনালোকে যোনটো V2 শ্বপিং মলৰ পোষ্ট এই পোষ্টটোৰ কাৰণে কেনেকৈ আবেদন কৰিব পাৰিব মই আপোনালোকক অলপ দেখাই দিম ভিডিওতে তো আপোনালোকে যেটো অনলাইন লিংক ভিডিওৰ ডেসক্ৰিপচনত পাব এই লিংকটো যেতিয়া আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেস আহিব ইয়াতে আপোনালোকে প্ৰথম ফিল কৰিব লাগিব কাৰেন্ট জব লোকেশন তো আপোনালোকে যদি কিবা এটা জব কৰি আছে কাৰেন্ট জব লোকেশনতে ফিল কৰি দিব আৰু যিসকলে কৰা নাই এটো একো ফিল কৰিব নালাগে সেকেন্ড প্ৰিফেড ষ্টেট তো আপোনালোকৰ ষ্টেটটো এটা সিলেক্ট কৰিব তাৰ পিছতে প্ৰিফেড জব লোকেশনটো এটা সিলেক্ট কৰিব তাৰ পিছতে আহিলে আপোনালোকৰ ডিপাৰ্টমেন্টটো সিলেক্ট কৰিব ইয়াৰ পিছতে ডেজিগনেশনটো আপোনালোকে এটা সিলেক্ট কৰি দিব ইয়াৰ পিছতে আপোনালোকৰ আহিব ফুল নেম তো আপোনালোকৰ ফুল নেমটো এটা ভৰাই দিব গোটে ফুল নেমটো ফিল কৰিব ইয়াৰ পিছতে এটা কন্টেক্ট নম্বৰ ফিল কৰিব লাগিব আপোনালোকৰ যেটো এক্টিভ কন্টেক্ট নম্বৰ সেই নম্বৰটো ফিল কৰিব যাতে জবটোৰ কাৰণে যদি আপোনালোকক ইন্টাৰভিউ কাৰণে মাতিব লগা হয় নম্বৰটোত লাগে যোগাযোগ কৰি আপোনালোকক পায় তো এনেকুৱা এটা এক্টিভ কন্টেক্ট নম্বৰ ভৰাব ইয়াৰ পিছতে আপোনালোকৰ ডিওবি ডেট অফ বাৰ্থটো এতে আপোনালোকে ফুলফিল কৰি দিব ইয়াৰ পিছতে ইমেইল আইডিটো আপোনালোকে এতে ফিল কৰিব তাৰ পিছতে আহিলে টোটেল এক্সপেৰিয়েন্স তো কিমান বছৰ আপোনালোকৰ টোটেল এক্সপেৰিয়েন্স আছে ইয়াতে ফিল কৰি দিব তাৰ পিছতে কাৰেন্ট কোম্পানী নেম যিসকলে বৰ্তমান জব কৰি আছে বেলেগ কিবা জব কৰি আছে তো তেওঁলোকে কাৰেন্ট কোম্পানী নেমটো ভৰাব আৰু যিসকলে কৰা নাই তেওঁলোকে একো ভৰাব নালাগে তাৰ পিছত আহিলে কাৰেন্ট ডেজিগনেশন যিসকলে কৰি আছে ভৰাই দিব নকৰা সকলে নালাগে এটা স্যালাৰিটো মেনশন কৰিব কাৰেন্ট স্যালাৰি আৰু এই জবটো যেটো V2 শ্বপিং মলৰ জব এই জবটো কৰা বাবদ আপোনালোকে কিমান টকা আশা কৰে সেকেন্ড হেটো ভৰাব স্যালাৰি এক্সপেক্টেশন তো আপোনালোকে কিমান টকা দৰমহা আশা কৰে হেতে আপোনালোকে এমাউন্টটো ভৰাই দিব ইয়াৰ পিছতে সোৰ্সটো আপোনালোকে ফিল কৰিব তাৰ পিছতে আহিলে নোটিস পিৰিয়ড ইন ডে নোটিস পিৰিয়ডত আপোনালোকে কিমান দিন বিচাৰে নোটিস পিৰিয়ড তো এটা আপোনালোকে ভৰাই দিব তাৰ পিছতে হাইয়েষ্ট কোৱালিফিকেশনটো আপোনালোকক বিচৰা হৈছে হাইয়েষ্ট আপোনালোকে কিহলৈকে পঢ়া ইয়াতে ফিল কৰিব তাৰ পিছতে পাছিং ইয়াৰ তো যেটো আপোনালোকে যদি হাইয়েষ্ট কোৱালিফিকেশন 12 পাছ ভৰাই বা গ্ৰেজুৱেট ভৰাই তো সেই গ্ৰেজুৱেট আপোনালোকে কিমান চনত পাছ কৰিছিলে সেই ইয়াৰটো আপোনালোকে ভৰাই দিব ইয়াৰ পিছতে ভৰাব লাগিব কভাৰ লেটাৰ নোটছটো এটা আপোনালোকে অলপ লিখিব লাগিব হেতু আপোনালোকে গুগলত সাৰ্চ কৰিলেও পাই যাব তাতে ধুনীয়াকৈ সাৰ্চ কৰি আপোনালোকে এতে ভৰাই দিব ইয়াৰ পিছতে আপোনালোকে এখন আপলোড সিভি বা ৰিজিউম আপলোড কৰিব লাগিব তো আপোনালোকে ধুনীয়াকৈ এখন সিভি বা বায়োডাটা ধুনীয়াকৈ বনাই ল'ব বনাই আপোনালোকে
ক্লিক টু আপলোডত ক্লিক কৰি আপোনালোকৰ ফাইলৰ পৰা ইয়াতে আপলোড কৰি দিব আপলোড কৰাৰ পিছত গোটেই ফৰ্মখন আপোনালোকে এবাৰ চাই ল'ব কিবা ভুল হৈছে নেকি যদি আপোনালোকে ধুনীয়াকৈ শুদ্ধকৈ ভৰালে ভৰোৱাৰ পিছত আপোনালোকে তলতে যোনটো সাবমিট দেখিছে নীলা কালাৰত এই সাবমিটত আপোনালোকে ক্লিক কৰি ভিটো যিটো শ্বপিং মলৰ পোষ্ট হয় এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে এই শ্বপিং মলৰ পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব যিসকল আগ্ৰহী হয় তেওঁলোকে অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিলে আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিঅ'টো লাইক কৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ